আচ্ছা, কি পাৰ হ'ব অমৰপুৰ ঘাট গাঁৱলৈকে পঞ্চায়তলৈকে পাৰ হ'ব নোৱাৰি নেকি? এতিয়া দেখি পাই আপোনালোকে নিজে দেখিছেই, এনেকুৱা ইমান হেৰি হৈছে, পূৰা কাৰেণ্টটো আছে আৰু ডাঙৰ ডাঙৰ কাঠ উঠি আহিছে, সেইটো সম্ভৱ নহ'ব, সম্ভৱ নহ'ব ন, সম্ভৱেই নহ'ব। অঁ, হাতীয়া লৈ আহিছে আপোনালোকে নাও কিন্তু ন? আমাৰ নাও চাও চব লৈ আহিছিলোঁ, চব ৰেডি হৈ আছে, কিন্তু এতিয়া মানে পাৰ হ'ব পৰাটো নহ'ব, পাৰ নহ'ব ন। এতিয়া মানে আজি অকস্মাত কালি ৰাতিৰ পৰা যেনেকৈ ধাৰাসাৰ বৰষুণ দিছে, তাৰ কাৰণত আজি 15খনমান গাঁও অমৰপুৰ পঞ্চায়তৰ ধৰক নামনি অংশৰ গোটেই 15খন গাঁও প্লাৱিত হৈছে। তাত এতিয়া আমি ৰিলিফ ইয়াৰ পৰা ৰিকভাৰী কেম্প এটাৰ লগত SDRF টীমটো লৈ পেলাই গৈছিলোঁ, শদিয়া প্ৰশাসনৰ সহযোগত নি পেলাই গৈছোঁ। কিন্তু ইয়াত এটা নলা এখন আছে, সেইটো দেওপানী নলাখনত পাৰ কৰিব যাওঁতে SDRF টীমটো চালেণ্ডাৰ হ'ল, নোৱাৰিলে। মানে কি হয়, কাঠৰ মূৰা গছৰ মূৰাকেইটা আহি থকাৰ কাৰণে, আৰু সুদ এটা বৈ আছে, সুদ এটা বৈ থকাৰ কাৰণে এতিয়া ঢৌ এটা আহি যায়, আহি থকাৰ কাৰণে এতিয়া তেওঁলোকে পাৰ হ'ব নোৱাৰিলে। আৰু তাত এতিয়া তাৰ লোকেল নাও কেইটামান আছে, মেনেজ কৰি থৈছোঁ। কিন্তু খুব সম্ভৱ ৰাতি যদি পানী বাঢ়ি যায়, তাত দুখনমান দলং আছে, এই 15খন গাঁৱক সংযোগী দলং, সেই দলংকেইটা কি হ'ল, ভাঙি গ'ল, ভাঙি গ'ল। মানে পানীয়ে গৰাকহাই নি পেলাই এতিয়া পাৰাপাৰ কৰিব পৰা অৱস্থাত নাই, তেওঁলোকৰ বহুত এটা কষ্ট হ'ব। আজি ৰাতি যদি বৰষুণ পানী, পাহাৰৰ পানী আৰু বেছিকৈ আহে, তেনেহ'লে ৰাতি বহুত কষ্ট হ'ব, বা মানে নামনি অংশ প্লাৱিত হৈ ডুবি ডুব খাব, এনেকৈ অৱস্থাত আছে তেওঁলোকে। এতিয়া আমি চিন্তা কৰিছোঁ কি কেনেকৈ, এতিয়া ধৰক সৰু বাচ্চা আছে, এতিয়া ল'ৰা ছোৱালী এতিয়া সৰু সৰু আছে, তেওঁলোকক কেনেকৈ ৰিকভাৰ কৰিব পাৰোঁ, নিউ বৰ্ণ বেবী থকা মহিলাকেইটাক কেনেকৈ আমি এতিয়া ৰিকভাৰ কৰিব পাৰোঁ, সেইটো এটা বহুত চিন্তনীয় বিষয় হৈ আছে। আৰু এইফালে চাওক, এতিয়া ধৰক পানী যেনেকৈ পানী ঘোলা হৈ আছে, পাহাৰৰ পানী অহাৰ কাৰণে পানী ৰঙা ৰঙা হৈ গ'ল, এতিয়া ৰাতি কেনেকৈ থাকিব তেওঁলোকে? এতিয়া ধৰক 1500-2000 পপুলেশ্যন আছে তাত, এতিয়া তেওঁলোকৰ গৰু ছাগলীটো বাদেই দিয়ক, মানুহ কেনেকৈ এতিয়া বাচি ৰাখে, আজি ৰাতি থাকিব পাৰি, সেইটোৰ কাৰণে ব্যৱস্থা কেনেকৈ কৰিব পাৰি? TMPK টাকাম মিচিং পৰিণে কেবাং ফালৰ পৰা, আমি শদিয়া জিলা সমিতিৰ ফালৰ পৰা গোটেই আমাৰ ল'ৰাকেইটা তাত লাগি আছে, কিন্তু নাৱৰ মানে সুবিধা মানে নোহোৱাৰ কাৰণে অলপ অসুবিধা হৈছে। SDRF টীমটো আজি যাব পাৰিলেহেঁতেন ভাল আছিলে। তো মই যোগাযোগ কৰিব দিছোঁ প্ৰশাসনিক বিষয়াক, আমাৰ SDO ছাৰক মই অনুৰোধ কৰিছোঁ কি ঢলাত এখন ডাঙৰ নাও এখন আছে কৈছে, সেইটো যদি আজি সুবিধা হয়, যদি আজি ৰাতি হ'লেও ৰাতিপুৱা, কালি ৰাতিপুৱা যোগাযোগ কৰি লৈ অহাৰ ব্যৱস্থা যদি হয়, নহয় কালি আমাৰ ধৰক উদ্ধাৰ অভিযানত অলপমান সহায়ক হ'ব। ক্ষতিগ্ৰস্ত মানে 15খন গাঁৱত এতিয়া 8খনমান গাঁও প্লাৱিত হৈ ডুব খাই আছে, তাত ধৰক 1500মান পপুলেশ্যন হ'ব, আৰু সৰু বাচ্চাৰ লগে ষ্টুডেণ্টকেইটাৰ পৰা লৈ 2000মান ধৰক এনেকৈ প্লাৱিত অঞ্চলত এতিয়া গোটেইকেইটা কষ্ট ভুগি আছে। Oh.